প্ৰিয় শিক্ষাৰ্থীসকল নমস্কাৰ মই মৃণাল জ্যোতি গোস্বামী আমি অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ এটা বিশেষ অংশ অধ্যয়ন কৰি আছো শংকৰোত্তৰ যুগৰ অসমীয়া সাহিত্য মই কৈছোঁৱেই শংকৰোত্তৰ যুগৰ অসমীয়া সাহিত্য এই কথাখিনি আলোচনা কৰিবলৈ আমি দুটা অধ্যায় ভাগ কৰি লৈছোঁ তাৰে প্ৰথমটো ভাগত আছে শংকৰোত্তৰ যুগৰ সাহিত্যৰ চৰিত সাহিত্য নাট্য সাহিত্য আৰু কাব্য সাহিত্য এই প্ৰথম অধ্যায়টোকো আমি দুটা ভাগত ভাগ কৰিছোঁ প্ৰথম ভাগটোত এই ভিডিঅ'টোৰ ইয়াৰ আগৰ ভাগ ভিডিঅ'টোত আমি চৰিত সাহিত্যৰ বিষয়ে অধ্যয়ন কৰিলোঁ তাৰ লগতে শংকৰোত্তৰ যুগৰ সাহিত্যৰ পটভূমিনো কি আছিল সেই বিষয়ে আলোচনা কৰিলোঁ এতিয়া আমি আহিম অসমীয়া নাট্য সাহিত্য সম্পৰ্কে নিশ্চয় আপোনালোকে গম পাইছে শংকৰদেৱ আৰু মাধৱদেৱে নাট ৰচনা কৰাৰ কথা আমি আলোচনা কৰি আহিছোঁ শংকৰদেৱে নাট কেনেধৰণে ৰচনা কৰিছিল মাধৱদেৱে নাট কেনেকুৱা ধৰণে ৰচনা কৰিছিল কি কি নাট ৰচনা কৰিছিল তাত কেনেকুৱা ধৰণৰ বিশেষত্ব আছিল সেই কথাখিনি আমি আগতেই আলোচনা কৰি আহিছোঁ সেইবাবে এই কথাখিনি আমি ইয়াত আৰু আলোচনা নকৰোঁ এই যে শংকৰদেৱ আৰু মাধৱদেৱে ৰচনা কৰিছিল নাট সেই নাটৰ আৰ্হিত শংকৰোত্তৰ কালতো নাট ৰচনা হ'বলৈ ধৰিলে বিশেষকৈ কি হৈছিল যে শংকৰোত্তৰ কালত অসংখ্য সত্ৰ আৰু নামঘৰ প্ৰতিষ্ঠা হয় মাধৱদেৱে কেইখনমান সত্ৰ ঠিক আছে দামোদৰদেৱে সত্ৰ প্ৰতিষ্ঠা কৰিলে এই সত্ৰ প্ৰতিষ্ঠাৰ পৰা লাহে লাহে তেওঁলোকে কি কৰিলে তেওঁলোকৰ আশীষ লৈ আৰু শিষ্যসকলে বিভিন্ন ঠাইত অসমৰ বিভিন্ন ঠাইত সত্ৰ প্ৰতিষ্ঠা কৰিবলৈ আগবাঢ়ি গ'ল ঠিক সেইদৰে সত্ৰসমূহক কেন্দ্ৰ কৰি গাঁওসমূহত নামঘৰ প্ৰতিষ্ঠা হ'ল আৰু এই সময়ছোৱাকে সেইবাবেই সত্ৰায়ন পৰ্ব বুলিও অভিহিত কৰিছে আৰু এই সত্ৰ আৰু নামঘৰসমূহেই বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ আৰু প্ৰসাৰ আৰু বিকাশৰ কেন্দ্ৰ হৈ পৰিল আনহাতে জনসাধাৰণক সেই ধৰ্মৰ প্ৰতি আকৰ্ষিত কৰিবলৈ কি কৰিলে তেওঁলোকে গ্ৰন্থ ৰচনা কৰিলে ঠিক সেইদৰে নাট ৰচনা কৰাৰো আৰম্ভ হ'ল কোনো সত্ৰাধিকাৰীয়ে কি কৰিব লগা হ'ল যেতিয়া সত্ৰাধিকাৰ হিচাপে আনুষ্ঠানিকভাৱে বাপ পালে তেওঁলোকে একোখনকৈ নাট ৰচনা কৰি সেই নাটৰ অভিনয় কৰি নিজৰ নাট্যাভিনয়ৰ পৰিচয় দিব লগাত পৰিছিল আৰু সেইকাৰণেই শংকৰোত্তৰ যুগত যথেষ্ট পৰিমাণে নতুন নাটৰ সৃষ্টি হ'ল কিন্তু শংকৰদেৱে অংকীয়া নাট ৰচনা কৰোঁতে যিবিলাক দিশত গুৰুত্ব প্ৰদান কৰিছিল সেইবোৰ কিছু ক্ষেত্ৰত কমি আহিল মানে গুণগত দিশত যথেষ্ট পৰিৱৰ্তন সাধন হ'বলৈ ধৰিলে তাৰ কাৰণ হিচাপে আমি ক'ব পাৰোঁ নাট্যকাৰসকলৰ প্ৰতিভাৰ অভাৱ নাই বা অন্য কিবা কাৰণেই হওক বা ধৰ্মৰ ক্ষেত্ৰত বা তেওঁলোকৰ বিচাৰৰ ক্ষেত্ৰত ধৰ্মীয় দিশৰ ক্ষেত্ৰত তেওঁলোকৰ যি মতানৈক্যৰ সৃষ্টি হ'ল তাৰ ফলত নতুন নতুন কথাবিলাক আহিলে আৰু সংস্কৃতি এটা বুৱতী সুঁতিৰ দৰে তাৰ পৰিৱৰ্তন স্বাভাৱিক সেইবাবেই এই নাটসমূহতো কিছু পৰিৱৰ্তন হোৱা আমি দেখিবলৈ পাওঁ এই নাটসমূহ যদি আমি চাওঁ কি ধৰণৰ বৈশিষ্ট্য আছিল যে বিষয়বস্তু ক'ৰ পৰা চয়ন কৰিছিল আগতে শংকৰদেৱে চয়ন কৰিছিল ভাগৱতৰ পৰা ঠিক সেইদৰে ৰামায়ণৰ পৰা এখন লৈছিল আৰু কি কৰিছিল মাধৱদেৱে কৃষ্ণ কৰ্ণামৃত গ্ৰন্থৰ পৰা লৈছিল ইয়াত কি আহিলে এতিয়া লাহে লাহে নতুন কাহিনীবোৰ ৰবলৈ ল'লে ৰামায়ণ মহাভাৰতৰ লগতে বিভিন্ন বধকাব্যসমূহে তেখেতসকলক আকৃষ্ট কৰিলে আৰু বধকাব্যৰ লগতে বিভিন্ন পুৰাণৰ পৰা আৰম্ভ কৰি বেলেগ কাহিনীসমূহলৈ তেওঁলোকে নাট ৰচনা কৰিবলৈ ল'লে বুলিহে ক'লোঁ কলা কৌশলনো একে থাকিলনে নাই কলা কৌশলৰ ক্ষেত্ৰতো তেওঁলোকৰ নতুন কৰিবলৈ আচলতে কি হ'ল যে শংকৰদেৱ আছিল বহু গুণী আৰু বিশিষ্ট শাস্ত্ৰজ্ঞ পণ্ডিত সেইবাবে তেওঁ যিবোৰ ৰচনা কৰিছিল সেইধৰণে নতুন কাম কৰিব নোৱাৰিলে সেইবাবে কি কৰিলে নান্দি শ্লোক নাইকিয়া হৈ গ'ল মুক্তিমংগল ভতিমা আৰু সংস্কৃত শ্লোকবিলাক লাহে লাহে নাইকিয়া হৈ গ'ল হ্ৰাস পালে আৰু ইয়াৰ মূলতে হ'ল আচলতে এই যুগৰ নাট্যকাৰসকলৰ প্ৰতিভাৰ অভাৱ শংকৰদেৱ আৰু মাধৱদেৱৰ নাটকসমূহ আছিল মূলতঃ ধৰ্মীয় প্ৰচাৰৰ অংগস্বৰূপ তেওঁলোকে কৰিছিল যি লৌকিক ৰস প্ৰকাশ পাইছিল সেই লৌকিক ৰসসমূহ ক'ব নোৱাৰিলেগৈ এটা সময়ত ভক্তিৰসত নিমজ্জিত হৈছিল কিন্তু কি হ'ল এই যে শংকৰোত্তৰ কালত নাট ৰচনা হ'ল তেওঁলোকৰ কি হ'ল যে ধৰ্মীয় ভাৱৰ প্ৰভাৱ হ্ৰাস পালে সস্তীয়া মনোৰঞ্জনৰ প্ৰতি তেওঁলোকে গুৰুত্ব আৰোপ কৰিলে তাৰ বাবে কি হ'ল সাধাৰণ আমোদজনক কাহিনীয়ে প্ৰাধান্য লাভ কৰিব ধৰিলে বহু আদিৰ দৰে চৰিত্ৰ সৃষ্টি হ'ল আৰু লৌকিক ৰস পৰিৱেশনত বেছিকৈ মনোনিৱেশ কৰিবলৈ ল'লে আৰু প্ৰাক শংকৰী যুগৰ কবিসকল বা শংকৰী যুগৰ কবিসকলে যিবোৰ পদ ৰচনা কৰিছিল তাৰ স্পষ্ট প্ৰভাৱ এই যুগৰ
আমি নাটসমূহত দেখিবলৈ পাওঁ আৰু আনকি পুনে পুনে সেই পদসমূহো ব্যৱহাৰ কৰা দেখিবলৈ পোৱা যায় চৰিত্ৰ চিত্ৰণৰ ক্ষেত্ৰতো আমি যদি চাওঁ তেওঁলোকৰ তাৰমানে মৌলিকতাৰ অভাৱ দেখা দিলে ব্ৰজাৱলী ভাষাৰ হ্ৰাস পালে বহু সময়ত কথিত ভাষা ব্যৱহাৰ হ'বলৈ ল'লে পুৰণি অসমীয়া ভাষাৰ প্ৰয়োগ হ'বলৈ ল'লে আৰু লাহে লাহে এই নাটসমূহৰ মাজত শংকৰ মাধৱদেৱৰ একোটা গীত থাপি দিয়াৰ ব্যৱস্থা হ'ল নাটসমূহত কি হ'ল বিলাপ বিননিয়ে অধিক গুৰুত্ব লাভ কৰিবলৈ ল'লে আগৰ যিটো ধৰ্মীয় দিশৰ প্ৰতি গুৰুত্ব আছিল সেই গুৰুত্বটো লাহে লাহে কমিব ধৰিবলৈ ল'লে আৰু এই সময়ত নাট ৰচনা কৰা নাট্যকাৰসকলৰ ভিতৰত আমি ক'ব পাৰোঁ মাধৱদেৱে প্ৰতিষ্ঠা কৰি যোৱা বাৰজন ধৰ্মাচাৰ্যৰ ভিতৰত গোপালদেৱ বা ভৱানীপুৰীয়া গোপালতা আছিল অন্যতম তেখেতে ৰচনা কৰা জন্মযাত্ৰা নন্দোৎসৱ আৰু উদ্ধৱযান তাৰ পাছতে আমি ক'ব পাৰোঁ এইখিনি এটা কথা কৈ যাওঁ জন্মযাত্ৰাৰ নন্দোৎসৱক বহুতে সুকীয়া সুকীয়া নাট হিচাপে নধৰি একে নাটৰে দুটা খণ্ড বুলিও ক'ব পাৰি বুলি কৈছে আৰু এই নাটকখন ৰচনা কৰোঁতে শংকৰদেৱৰ দশমৰ দ্বাৰা দশমখনৰ দ্বাৰা প্ৰভূতভাৱে প্ৰভাৱিত হৈছিল আৰু ইয়াতো নান্দী শ্লোক আৰু ভটিমা নাই ঠিক সেইদৰে উদ্ধৱযান নাটকখনতো শংকৰদেৱৰ গোপী উদ্ধৱ সংবাদৰ প্ৰভাৱ দেখা যায় ঠিক সেইদৰে মাধৱদেৱৰ ভাগিনী ৰামচৰণ ঠাকুৰৰ দ্বাৰা ৰচিত কংসবধ এখন শংকৰোত্তৰ যুগৰ উল্লেখযোগ্য নাটক বা নাট ইয়াত নাট্যকাৰে অংকীয়নাটৰ প্ৰায় আটাইবোৰ লক্ষণেই নিখুঁতভাৱে অনুকৰণ কৰিছে কিন্তু ক'ৰবাত নহয় ক'ৰবাত অলপমান আগৰ যিটো তেনে মৌলিকত্ব আছিল সেই মৌলিকত্ব যেন কম দেখা গৈছে ঠিক সেইদৰে তেওঁৰ পুত্ৰ দৈতাৰী ঠাকুৰে ৰচনা কৰা নৃসিংহ যাত্ৰাৰ কথা আমি ক'ব পাৰোঁ আৰু শ্যামন্ত ঘৰৰ নাটখনৰ কথা ক'ব পাৰোঁ তাত দাণ্ডী শ্লোক সন্নিৱিষ্ট হৈছে ঠিক সেইদৰে সেইদৰে ভোজ দিখনৰ অজামিল উপাখ্যান এখন উল্লেখযোগ্য নাট ঠিক সেইদৰে ৰাম আতাৰ এখন আছিল সুভদ্ৰা হৰণ ইয়াত আপোনালোকৰ কিতাপখনৰ নামবিলাক দিয়াই হৈছে যে তাত কি কি নাট ৰচনা হৈছিল কেনেকুৱা ধৰণৰ নাট ৰচনা হৈছিল সেই কথাবিলাক কোৱা হৈছে আৰু এই নাটবিলাকৰ গঠন ৰীতিটো গাঁথনিগত দিশতো কিছুমান নতুন বৈশিষ্ট্যই প্ৰকাশিত হ'ল আৰু অংকীয়নাটৰ আৰ্হিটো এই সময়ছোৱাতে কেইবাখনো নাট ৰচনা হ'বলৈ ধৰিলে মানে কি সংস্কৃত ভাষাত সেই সময়ত কি হৈছিল যে সংস্কৃত ভাষাটো এই সময়ছোৱাত নাট ৰচনা হৈছিল কি ধৰণে যে অংকীয়নাটৰ আৰ্হিত সেই অংকীয়নাটকৰ আৰ্হিত সংস্কৃত ভাষাটো এই সময়ছোৱাত নাট ৰচনা হ'বলৈ ধৰিলে বিশেষকৈ নাটে ৰজাঘৰীয়া পৃষ্ঠপোষকতা যেতিয়াই লাভ কৰিলে তেতিয়াই অলপ অলপ বেলেগ ধৰণৰ নাটবিলাক ৰচনা হ'বলৈ ধৰিলে আৰু কোনো কোনো নাট্য অপৰিণত নাট্যকাৰে কেৱল সত্ৰ অধিকাৰ হোৱাৰ বাবেই বা কোনো মহাপুৰুষৰ তিথি উপলক্ষে নাট মেলাৰ উদ্দেশ্যে নিজকে নাট ৰচনা কৰিবলৈ ল'লে নিজে নিজে নাট ৰচনা কৰিলে আৰু তেওঁলোকৰ সেই ধৰণৰ কোনো ধৰণৰ ভাল চৰ্চা নাছিল বা সেইদৰে জ্ঞানী নাছিল বা গুণী জ্ঞানী নাছিল তাৰ ফলত নাটৰ যি পৰিক্ৰমা বা তাৰ যিটো মানদণ্ড সেই মানদণ্ড লাহে লাহে হ্ৰাস পাবলৈ ল'লে কিন্তু তাৰ মাজতো কিছু ব্যতিক্ৰম নোহোৱা নহয় আৰু সেই কথাখিনি আমি ইতিমধ্যে এই পাঠটোত কৈ গৈছোঁ আৰু এই নাটসমূহে অসমীয়া সাহিত্যৰ বুৰঞ্জীত এক সুকীয়া আসন লাভ কৰিবলৈ সক্ষম হৈছে এই ধাৰাটো পৰৱৰ্তী সময়তো চলি আছে ই শেষ হৈ যোৱা নাই এতিয়াও নাট ৰচনা হৈ আছে যিবোৰ আমি মাতৃভাষাৰ নাট বুলি কওঁ অসমীয়াত নাট ৰচনা হৈ আছে এই পৰিক্ৰমা কিন্তু এতিয়াও চলি আছে এতিয়ালৈকে আমি যে গম পালোঁ যে শংকৰোত্তৰ যুগত নাটটো কি ধৰণে ৰচনা হৈছিল তাৰ নাটৰ বৈশিষ্ট্যসমূহনো কি সেই ধৰণৰ কথাখিনি ক'লোঁ কৈছোঁ যে নান্দী শ্লোক ভক্তিমংগল ভটিমাৰ সংস্কৃত শ্লোক আদিবিলাক নাইকিয়া হৈ গ'ল তাৰ বৈশিষ্ট্যসমূহৰ কথা কিছু ক'লোঁ কোনে কোনে নাট ৰচনা কৰিছিল থোৰতে কৈ গৈছোঁ বহলাই ক'বলৈ মানে গ'লে মানে সেই বহু দীঘলীয়া হ'ব সেইবাবে আপোনালোকক যিখিনি লাগে থোৰতে এই কথাখিনিহে ইয়াত আলোচনা কৰি যোৱা হৈছে ইয়াৰ পাছতে আহিল কাব্য সাহিত্য যে এই সময়ছোৱাত শংকৰদেৱৰ পৰৱৰ্তী কবিসকলে মহাভাৰত ৰামায়ণ ভাগৱত আৰু অন্যান্য পুৰাণৰ অনুবাদ কৰিবলৈ ল'লে কিছু কিছু আংশিক অনুবাদ কৰাৰ লগতে তাৰ আধাৰত নতুন নতুন কাব্য ৰচনা কৰিবলৈ ল'লে আৰু এই যে কাব্যবিলাক ৰচনা কৰিবলৈ ল'লে এই সময়ত কাব্যবিলাকেই নতুনকৈ অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰিবলৈ ল'লে ঠিক সেইদৰে আমি ক'ব পাৰোঁ সাগৰখুৰী দ্ৰব্যগৈ ৰাম সৰস্বতীৰ বধকাব্যৰ আদৰ্শত ৰচনা কৰা কুৰ্মাৱলী যুদ্ধ এখন উল্লেখযোগ্য কাব্য আছিল সেই সময়ত সেইদৰে বিদ্যা পঞ্চাননে ৰচনা কৰি ভীষ্মবৰ্বৰ পৰা কাহিনীলৈ লিখা অম্বাচৰী লিখিলে খ্ৰীষ্ট ভট্টাচাৰ্যই মহাভাৰতৰ আধাৰত লিখিলে সভাপৰ্বৰ কাহিনী এটা লিখিলে শিশুপাল বধ নামৰ এখন কাব্য ৰচনা কৰিলে
আমি যদি চাই দেখো এই সময়ত বহুখিনি নাটক কাব্য রচনা হয়েছিল আর এই কাব্যবিলাক কি করেছিল কাব্যবিলাকে তাহলে বহু সময় গাঁওলিয়া পটভূমি থাপি মানে হাস্য রসাত্মক আর আকর্ষণীয় করে তুলব ধরেছিল তার লগে লগে রজা সকলের পৃষ্ঠপোষকতা আহোম রজা সকলের পৃষ্ঠপোষকতাটো কেবাজনেও কাব্য রচনা করবল ললে ঠিক আমি যদি কব বিচার তার ভিতর ধর কবিরাজ চক্রবর্তীর শকুন্তলা কাব্যখনের কথা কব পো এই কাব্যখন এখন সেই সময়সাত রচিত এখন বিশেষ কাব্য মহাভারতের দরে রামায়ণের প্রভাব আমি দেখা পাও রামায়ণেও মানে বিভিন্ন ধরনের এই সময়ের কবি সকলক প্রভাবিত করেছিল রঘুনাথ মহন্তর কথা কব পড়ো কি করলে কথা রামায়ণ লিখিলে শত্রুঞ্জয় কাব্য লিখিলে এই যে কলো মানে কথা রামায়ণ কলো কথা রামায়ণ কি হল এই কাব্যখন তার মানে তখেতর শ্রেষ্ঠ কাব্য বলে কয় আর এই কাব্যখন অসম্পূর্ণ প্রথম চারিটা কাণ্ড হয়ে আছে আর এই কাব্যখন কৈছিলে যে বর্ণনা অসম্পূর্ণ হলেও বর্ণনার সংযম আর গাম্ভীর্যয় ভক্তিভাবর গাঢ়তায় আর সরল গদ্যভঙ্গে রঘুনাথ মহন্তর কথা রামায়ণক অসমীয়া সাহিত্যত এক বিশেষ স্থান প্রদান করেছে আর এই কিতাব রামায়ণখন এনেকা ধরনের লিখেছে গাঁওলিয়া ভাষার নিচিনা আর সেই কারণে বাল্মীকি রামায়ণর ই গাঁওলিয়া টাঙরণ বলে কৈছিল ঠিক সেইদরে গঙ্গারাম দাসে উত্তরাকাণ্ডর অন্তর্গত সীতা বনবাস নামৰ এখন কাব্য রচনা করেছিল ঠিক সেইদরে পাতালিকাণ্ড নামৰ এখন কাব্য পোৱা যায় আর এই সময়সত ভালেমান কাব্য রচনা করেছিল সেইবিলাক আপনার আমি কৈছোঁই যে এই কাব্যখিনি কি ধরনের আছে কিতাব কাব্যখিনির নাম আপনার পাঠ্য বিষয় ইতিমধ্যে উল্লেখ করা হয়েছে অ এইখানে আর একটা কথা কই যাব লাগবে যে গদ্যত রচনা করা কথা রামায়ণখনের সময়সীমা আছিল প্রায় অষ্টাদশ শতিকা আদিভাগর অষ্টাদশ শতিকার আদিভাগ আর সেই সময়সালে গদ্যত কথা রামায়ণের মানে ভারতীয় সাহিত্য যদি চাও সমগ্র উত্তর ভারতীয় সাহিত্যত রঘুনাথ মহন্তই রচনা করা কথা রামায়ণখনের স্থান কিন্তু লেখত লবলগিয়া আর এই সময়সাতে বেলেগ কাব্যর পরাও আধারত বেলেগ পুরাণের আধারতো বিভিন্ন কাব্য রচনা হবল ধরলে বিশেষ পদমর ভাঙনি হবলে ধরলে কাব্য রচনা হবলে ধরলে কবিরাজ চক্রবর্তীর ব্রহ্মবৈবর্ত পুরাণখনের কথা আমি কব পো শঙ্খচূর্বধর কথা কব পো ঠিক সেইদরে ডিজবর বা দান ডিজর দ্বারা রচিত আন এখন কাব্য হল পদ্মপুরাণের অন্তর্গত মাধব সুলোচনা এই ধরনের কাব্যবিলাকর নাম আমি লব পো এইদরে চাও যে এই সময়সাত ভালেখিনি কাব্য রচনা করা হল মানে গোটেখিনি কাব্যর নাম আপনার এইভাবেই কোয়া নাই যে আপনার পাঠ্য বিষয়ত এই কাব্যখিনির বিষয়ে সম্পূর্ণরূপে সুন্দরভাবে দিয়া আছে নামবিলাক দিয়া আছে আর আপনার বড় বিশেষ বহলাই গোটে কথাখিনি কব বিচরা নাই থুরতে এই কথাখিনি আপনার জানিলে দিয়া হয়েছে ইয়ার আধারত আমি একটা কথাই কব পো যে এই দুটা ভিডিও ইয়ার আগর শাখাটো আগর ভিডিওটো আর এই ভিডিওর পর আমি কি কি শিকিল যদি আমি চাও যে সাহিত্যর শঙ্করী যুগের পিছর যুগটুকই শঙ্করোত্তর যুগ বলে কোয়া হয় এই যুগত শঙ্কর মাধবদেবর রচনার আদর্শত শিষ্যসকলে কাব্য গীত নাট বিভিন্ন পদ রচনা করেছিল আর এই সময়সতে এই সময়তে গদ্যর বহুল প্রয়োগ আরম্ভ হয়েছিল কাব্যর ক্ষেত্রে মহাভারত রামায়ণ আর পুরাণসমূহর কাহিনীর আধারত বিভিন্ন কাব্য রচনা হয়েছিল ঠিক সেইদরে নাটর ক্ষেত্রে আমি যদি চাও নাটর সংখ্যা বৃদ্ধি পালে গুণগত মানদণ্ড কমি গেল কথা কাহিনীর ক্ষেত্রে কলা কৌশলের ক্ষেত্রে কিন্তু নাট ভালেখিনি রচনা হয়েছিল আর সেই নাটসমূহে বা সেই কাব্যসমূহে সাহিত্যর ভঁড়াল চহকী করে থ গেছে এই বিষয়ে যদি আপনাদের অধিক জানিলে বিচার আপনার পাঠ্য বিষয়ত অধিক জানিলে শিতানত ভালেখিনি কিতাবর নাম দিয়া হয়েছে আপনাদের তার কিছু কিতাব পড়ব পার আর আপনাদের থুরতে আপনার এজে স্নাতকর ছাত্র হিসাবে এইখানে কথা জানিলে ইয়ার পরবর্তী সময় আর বহলাই জানি আপনাদের সুবিধা লাভ পাবেন কারণ ইয়াত ভেটিটো তৈরি করে লওয়া হয়েছে আর আজিলে ইমানতে আপনার মানে বিদায় মাগিছ নেক্সট আমি ইয়ার পরবর্তী শাখাত আমি আলোচনা করি পরবর্তী অধ্যায়ট শঙ্কর উত্তর যুগর সাহিত্যর দ্বিতীয় ভাগ ধন্যবাদ।